অসমীয়াৰ পদুলিৰ মুখত হেপাহৰ ভোগালী বিহু আৰু ভোগালীক আদৰিবলৈ সাজু হৈছে সমগ্ৰ অসমবাসী। এই মুহূৰ্তত মই গ্ৰামাঞ্চলৰ পৰিৱেশ লৈ আহিছোঁ আৰু ভোগালী বিহু মানেই আচলতে নতুন গুড়ৰ সোৱাদ, নতুন গুড়ৰ সোৱাদ। আৰু এই মুহূৰ্তত মই দেৰগাঁৱৰ বালিদুৱাৰ পৰা মই দেখুৱাই আছোঁ। এই মুহূৰ্তত আচলতে নতুন গুড় প্ৰস্তুত কৰি আছে কৃষকে, আৰু যি অঞ্চলত মই উপস্থিত আছোঁ দেৰগাঁৱৰ আচলতে বানে জুৰুলা কৰা দেৰগাঁৱৰ এই বালিদুৱা, এই অঞ্চলৰ প্ৰায় 90% লোকেই কুঁহিয়াৰ খেতিৰ ওপৰত নিৰ্ভৰশীল। আৰু এই লোকসকলে এই সময়ছোৱালৈকে ৰৈ থাকে ভোগালী বিহুৰ প্ৰাকক্ষণতেই। তেওঁলোকে আচলতে তেওঁলোকে কুঁহিয়াৰ কাটে বা কুঁহিয়াৰৰ ৰস উলিয়াই তেওঁলোকে নতুন গুড় তেওঁলোকে প্ৰস্তুত কৰে, আৰু এই গুড় বিভিন্ন চহৰলৈও আচলতে বিক্ৰীৰ বাবে যায়। আৰু ভোগালীৰ সময়তে তেওঁলোকে যথেষ্ট গুৰুত্ব আছে এই গুড়ৰ। আমি গৰাকীৰ ওচৰলৈ আহিম। এতিয়ালৈকে কিমানমান প্ৰস্তুত কৰিছে গুড়? এতিয়ালৈকে আমি সপ্তাহত আপোনাৰ 16-17 জাপ মানে চলে, দিনটোত 3 জাপকে আমি পেয়া হয়। আৰু এই মাঘৰ বিহুৰ সন্মুখত যথেষ্ট ব্যস্ত হয় সকলো, মানে এইখিনি যি শাল ধৰক এখনেই এইখিনি মোৰ আছে, তাৰপৰা ওচৰ চুবুৰীয়া যিমান আছে সকলোকে মই সহায় কৰি দিছোঁ আৰু পেৰি দিছোঁ। দিনটোত 3 জাপকে চলে, 3 জাপ আমি ধৰক এজাপত 30-35 কেজিৰ ভিতৰত হয় প্ৰায়। এতিয়া সপ্তাহত আপোনাৰ ধৰক আৰু জেঠলৈকে আমাৰ চলে তাৰমানে নিশ্চিতভাৱে। এই যিটো দৃশ্য মই এই মুহূৰ্তত দেখুৱাইছোঁ ঈশান নিউজৰ দৰ্শকসকলক, এই দৃশ্যটো হৈছে এই অঞ্চলৰ এটা জীৱন জীৱিকা, কিয়নো তেওঁলোকে ধান খেতিৰ পৰা বঞ্চিত হয়। যিহেতু মই কৈছোঁৱেই যে বছৰত 2 বাৰকৈ হ'লেও বানপানীয়ে জুৰুলা কৰে এই অঞ্চলটো, আৰু তেওঁলোকে কুঁহিয়াৰ খেতিৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়, আৰু সেইবাবে এই কুঁহিয়াৰে তেওঁলোকৰ বাবে জীৱন জীৱিকা, তেওঁলোকৰ পেটৰ ভাত মুঠি মোকলাই দিয়ে। আৰু এই ভোগালীৰ সময়ত, এই ভোগালীৰ সময়তেই তেওঁলোকে দুপইচা অৰ্জন কৰিবলৈ সক্ষম হয়। আৰু এজন আছে স্থানীয় ব্যক্তি, আমি জানো যে এই অঞ্চলটোৰ প্ৰায় 90% লোকেই কুঁহিয়াৰ খেতিৰ ওপৰত নিৰ্ভৰশীল, আৰু ভোগালীৰ এই সময়ছোৱাতেই আপোনালোকৰ যথেষ্ট ব্যস্ততা দেখা পোৱা যায়, কি ক'ব এই মুহূৰ্তত? আমি এই গোটেই অঞ্চলটো বানে জুৰুলা কৰা এই অঞ্চলৰ খেতিয়ক। আমাৰ ইয়াৰ প্ৰধান মানে খেতিৰ যিটো হৈছে এইটো কুঁহিয়াৰ খেতি। এই কুঁহিয়াৰ খেতি কৰি আমাৰ এই অঞ্চলৰ প্ৰত্যেকজনে মানে স্বাৱলম্বী হৈছে। বিশেষত আমাৰ এই গাঁৱৰ এইজন ৰঞ্জিত বৰা, এওঁ এই শালখন আছে, এই কুঁহিয়াৰ খেতিত বহুত দিনৰ পৰা জড়িত। অকল এওঁ বুলিয়ে নহয়, আমি গোটেই গাঁওখনেই, কিন্তু এওঁৰ কথাটো হৈছে কি, এওঁ আজি সুদীৰ্ঘ বছৰ কুঁহিয়াৰ খেতিৰ লগত জড়িত, যথেষ্ট কুঁহিয়াৰ আছে, আৰু সেই কুঁহিয়াৰ খেতি কৰিয়েই, অকল খেতি কৰিয়ে তেওঁ দুগৰাকীকৈ মানে তেওঁ জীয়ৰী পঢ়ুৱাই শুনোৱাই, এগৰাকীক আপোনাৰ উচ্চ শিক্ষিতা কৰি আজি অন্ততঃ এমাহ হৈছে তেওঁ চাকৰি দিবলৈকে সক্ষম হৈছে। তো খুব ভাল কথা আচলতে, সেই কুঁহিয়াৰ খেতিটো যদি নহ'লহেঁতেন তেওঁ সেই জীয়ৰী দুগৰাকীক হয়তো শিক্ষা দিশত আগবঢ়াই নিব নোৱাৰিলেহেঁতেন। এই সময়ছোৱাই আপোনালোকৰ এই অঞ্চলটোৰ বাবে ভোগ কঢ়িয়াই আনে যে ভোগালীৰ সময়, গোটেই আমাৰ আমি আমাৰ খেতিয়কসকল ৰৈ আছে এই সময়টোৰ কাৰণে, এই মাঘৰ বিহুৰ এই সময়টোলৈ ৰৈ আছে যে গুড়ৰ অধিক চাহিদা আছে, যিটো আমাৰ মানে প্ৰকৃত খুব মানে চফা গুড়, খুব ভাল গুড়, গতিকে এই গুড়টো আমাৰ গাঁৱৰ পৰা টাউনলৈকে ওলাই গৈছে, যোৰহাট গৈছে, গোলাঘাট গৈছে, দেৰগাঁও গৈছে, আমাৰ বিশেষত আপোনাৰ বাদুলিপাৰ, বনগাঁও বজাৰ আৰু আপোনাৰ নুমলীগড়, গতিকে বিভিন্ন অঞ্চললৈকে এইটো আমাৰ টাউনলৈ গৈছে। আৰু আমি ৰাইজক আপোনালোকৰ জৰিয়তে জনাব বিচাৰিছোঁ যে খুব একদম মানে সুন্দৰ চফা এটা নিৰ্ভেজাল গুড় আমাৰ ইয়াৰ পৰা গৈ আছে, গতিকে ৰাইজক আহ্বান জনাইছোঁ যে আহক আপোনালোকে বিহু বজাৰ কৰক, লগতে গুড় লৈ যাওক। নিশ্চিতভাৱে মই কৈছোঁ ইতিমধ্যে যে ভোগালী বুলি ক'লে নতুন গুড়ৰ সোৱাদ অসমীয়াৰ মুখত লাগিবই লাগিব, আৰু সেয়া নতুন গুড় ইতিমধ্যে প্ৰস্তুত হৈ আছে দেৰগাঁৱৰ বালিদুৱাৰ পৰা মই এই প্ৰতিবেদন এই মুহূৰ্তত দেখুৱাইছোঁ। আৰু প্ৰতিবেদনৰ শেষৰ ফালে আন এটা মই দৃশ্য দেখুৱাইছোঁ, এয়া আচলতে আপুনি চহৰৰ যান্ত্ৰিকতাৰ মাজত বিচাৰি নাপাব এনেধৰণৰ পৰিৱেশ, এনেধৰণৰ আচলতে কণ কণ যিসকল শিশু আছে তেওঁলোকে পটুৱাত, কলৰ পটুৱাত আচলতে এনেদৰে গুড়ৰ সোৱাদ লয়। এয়া এটা গাঁৱৰ নিৰ্ভেজাল দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ, এয়া আপুনি চহৰৰ যান্ত্ৰিকতাত আপুনি বিচাৰি নাপায়। আৰু এনেদৰেই আচলতে সমগ্ৰ ৰাজ্যই ভোগালীক আদৰিবলৈ সাজু হৈছে, আৰু প্ৰকৃত যি আচলতে ভোগালীৰ ভোগ সেয়া গ্ৰামাঞ্চলত দেখা পোৱা যায়, আৰু তাৰে এখন প্ৰতিচ্ছবি এই মুহূৰ্তত দেখা পোৱা গৈছে। কৃষকে এনেদৰে আচলতে গুড় প্ৰস্তুত কৰি আছে ভোগালীৰ ভোগৰ বাবে, আৰু ভোগালীক আদৰিবলৈ সমগ্ৰ ৰাজ্যবাসীৰ লগতে সাজু হৈছে দেৰগাঁৱৰ বালিদুৱাবাসী।